माम खायो? खाई ना। खाई ना? जंगल जाने बानी बारू। गुड मॉर्निंग। आ गाड़ी खनर आरु बोलो प्रॉब्लम एटा होइसे। पूरा दिस। पहाड़िया रास्ता অচিনাকি জেগা গাড়িখন অকণমান অস্বাভাৱিক যেন লাগিলে দেখুৱাই ল'লে ভাল যিহেতু গাড়িখনে আমাৰ একমাত্ৰ ভৰসা মোবিলটো তিন চাৰি দিন হয় ডিজেল ফিল্টাৰ নাই কিয়া এজন মেকানিকে ক'লে ব্ৰেকৰ ইয়াত যিটো চিলিণ্ডাৰ থাকে ব্ৰেক কইল চিলিণ্ডাৰ চিলিণ্ডাৰটো ফাটি গৈছে আৰু সেইকাৰণে ব্ৰেক ফেইল হৈছিলে কিন্তু আচলতে নহয় পাহাৰীয়া জেগাত গিয়েৰত নোযোৱাৰ কাৰণে হৈছে আচলতে এইটো এটা বহুত ডাঙৰ ভুল পাহাৰীয়া জেগাত সদায় গিয়েৰত থাকিব লাগে নিউট্ৰেল কৰি কেতিয়াও যাব নালাগে গাইজ উঠো টাইগাৰ क्या होगा इसको काट के निकालना पड़ेगा क्या चलो ये बोले ये की कारण है भाई बोले ये वाह जा अबुल उठलो टलो टलो का पोरिया लेटर अनुरोधत देखा था तलर पोट्री टकात ব্যস্ত জানমো ফুলবা লগতে কিবা কিবি আঁকি আছে বেশিরভাগ সময় আমার রুমতে কটায় হ্যালো হ্যালো তেখেতসকলে আমার খোয়ার ভাল ব্যবস্থা করেছে ধুনিয়া ঘরোয়া খানা আমি থকা হোটেলৰ পৰা প্ৰায় 7 কিলোমিটাৰ নিলগত পেইণ্টিং পূৰ্ণ গতিত চলি আছে আমি য'ত থাকি আছোঁ সেই হলটো সেই ৰুমটো এটা মিউজিয়াম হ'ব য'ত ছিকিমৰ জংঘলৰ জীৱ জন্তু চৰাই চিৰিকটি গছ গছনি সকলোবোৰ পৰ্যটকৰ বাবে ছবি আৰু ভাস্কৰ্যৰ জৰিয়তে দেখুওৱা যাব পেইণ্টিং এণ্ড স্কাল্পচাৰ তাৰ বাবে আমি সকলোবোৰ ভালকৈ অধ্যয়ন কৰিবলগীয়া হৈছে মৃতপ্ৰায় হলটো এক জীৱন্ত ৰূপ দিবলৈ আমি যথেষ্ট কষ্টৰ চিন্তা কৰি আগবাঢ়িব লাগিব ফুৰবাও আমাৰ লগতে সদায় ইয়ালৈকে আহে বৰ দুষ্ট আমি মানা কৰিও একো উপায় নাপাওঁ যি কি নহওক ভালো লাগে সি বহুত শিকিবলৈ পায় যেন অনুভৱ হয় कौन है नहीं खोलेगा नहीं खोलेगा अभी रूम आमी ভিডিঅ'ৰ কামত লাগি থাকো ফুৰবা জাংমু সকলো সময় আহিলে অকণমান অসুবিধা হয় যদি উপায় নাই আমাৰ মাজতে অলপ সময় আমাৰ নতুন বন্ধুজনৰ কাৰণে উলিয়াই লওঁ তাহাঁতি ইয়াত খুব ভাল পায় नहीं होगा কাম আগবাঢ়িছে নকুল আৰু মই পুৰা লাগি গৈছোঁ পেইণ্টিং কৰাত ষ্টাৰ্ট ভিডিঅ' কৰাত ব্যস্ত সূক্ষ্ম সূক্ষ্ম ডিটেইলছ ইঞ্চ বাই ইঞ্চ মন কৰিবলগীয়া আছে কাৰণ ফিলটো পুৰা দিব লাগিব ন গছৰ বাকলি ছাৰ্ফেচ টেক্সাৰ পাত
জীৱ জন্তুৰ অৱস্থান, পাহাৰীয়া জংঘলৰ উঠা নমা পৃষ্ঠ, দূৰ দূৰলৈকে দেখা পোৱা যিমান পাৰি আমি আঁকি গৈছোঁ। ডাঙৰ পুতুকী বাঘ, ৰেড পাণ্ডা, বিভিন্ন পাহাৰীয়া ফুল, এইবোৰ ইতিমধ্যে অঁকা হৈ গৈছে। আমি থকা হোটেলৰ গৰাকী উগেন্দ্ৰ ভাইৰ ছোৱালী প্ৰেমা, তাই কাণেৰে নুশুনে আৰু কথা ক'ব নোৱাৰে, কিন্তু ছবিৰ ওপৰত খুব ৰাপ। আমিনো কি কৰি আছোঁ তাই চাবলৈ খুব হেঁপাহ। সেইকাৰণে দেউতাকে অপৰিয়ালে সৈতে প্ৰেমাক আমাৰ কাম কৰি থকা জেগালৈ লৈ আহিলে। তাইও আঁকিব বোলে, ইয়াত কিবা এটা আঁকিব কাৰণে মই এখন প্লাই উলিয়াই দিলোঁ, তাই কামত লাগি গ'ল। আকৌ তাই নিজৰ ইংগিতেৰে বুজাই দিলে কি আঁকিছে, নিজৰ পৰিচয় দাঙি ধৰিলে। বাই বাই। একেৰাহে একেটা কাম বেছিকৈ কৰি থাকিলে আমনি লাগি যায়, সেইকাৰণে আমি ভাবিলোঁ কিমান পেইণ্টিং কৰি থাকিম, অলপ ফুৰি আহোঁ। যে বঢ়িয়া ৰ'দ দিছে, এনেকুৱা বতৰ ইয়াত খুব কমেই হয় বাৰিষা দিনত। ৰাস্তাৰ কাষৰ এটা ৱাটাৰফলে আমাক আকৰ্ষিত কৰিলে। অলপ নামি আহি এখন নদী পালোঁ, পাছত গম পালোঁ ৱাটাৰফলটোৰ নাম ৰিম্বি, ৰিম্বি ৱাটাৰফল, তাৰে ৰিম্বি ৰিভাৰ। মনোমোহা পৰিৱেশ, মগজুত নতুনত্বৰ ঢৌ তোলে এনে পৰিৱেশ। হঠাৎ মনত পৰিল পৰিস্মিতাৰ জন্মদিন পৰহিলৈ। মোৰ পৰিস্মিতা মোৰ গাৰ্লফ্ৰেণ্ড, কথা দিছিলোঁ জন্মদিনলৈ অসম গৈ পাম, কিন্তু কাম আধাও আগবঢ়া নাই। এই নদীখন আৰু পাহাৰটো দেখি আইডিয়া এটা আহিল, তাৰ কাৰণে এখন ছবিয়ে আঁকো উপহাৰ হিচাপে দিম, যাব নোৱাৰিলেও উপহাৰটো পাই ভাল পাব। ছবিখন আঁকিলোঁ, নতুন ধৰণৰ চেষ্টা এটা কৰিলোঁ। আপোনালোকে কমেণ্টত জনাব কেনে পালে ছবিখন। নদী পাৰত পেইণ্টিং কৰিলোঁ, গা ধুলোঁ, এতিয়া এই তাতখন পেইণ্টিং দেখিছোঁ, পেইণ্টিংখন দেখুৱাই দিওঁ ওচৰৰ পৰা। পেইণ্টিংখন অলপ চিনাকি চিনাকি লাগিছে, নিশ্চয় কোনোবা ষ্ট্ৰীট আৰ্টিষ্ট আছে যিয়ে বেংকচিৰ পেইণ্টিংখন অনুকৰণ কৰি ইয়াত আঁকিছে। আৰু লেতেৰা জাবৰ জোথৰ নেপেলাবলৈ এটা মেছেজ দিছে, আমি তেখেতক লগ পোৱা হ'লে ভাল আছিলে। আৰু আৰু দুদিনমান থাকিলে হয়তো লগ পাম। আমি ওলাইছিলোঁ খেচিপেৰি লেকৰ অভিমুখে, এতিয়া আগবাম। আচলতে প্ৰতিটো জেগা ইমানে ধুনীয়া, সকলোখিনি কেমেৰাত আবদ্ধ কৰি দেখাব মন যায়, কিন্তু এইটো সম্ভৱ নহয়। তথাপিও যিমান পাৰি দেখুৱাই আছোঁ, জেগাটো লাগিবই চাগে, এখন কৰি থাকিব, চফা কৰি থাকিব। ৱেলকাম টু কাচিপেৰি লেক। अभी हम लोग जा रहे हैं किसी पेंडी पे, मैं फोटो भेज दिया लेक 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 वाले जो रास्ता पर अति बहुत बहुत पुरानी गस दुई तीन सौ बस पुरानी जन अनुमान है। लेकर ऊर ठाईखि एट धर्मी अनुष्ठान पवित्र जेगा विश्वास करें, चारिफाले बुद्धिस्ट फ्लेग बेलेगर अनुभव ओ आखे तो पहाड़ मजद केचिपेरी लेक। आम हाथ जो ड्रोन एन थे बहुत धुनिया के देखा पाली, হয়তো আমি সোনকালে অতি সোনকালে এখন ড্ৰোনৰ ব্যৱস্থা কৰিম। এখন ড্ৰোন কিনিব লাগিব, পাহাৰত সাধাৰণতে পানীৰ অসুবিধা এটা দেখা যায়, সমতলৰ দৰে নহয় যে খান্দিলেই পানী পাব। পাহাৰৰ মাজত এনে এটা হ্ৰদৰ মূল্য পাহাৰত বাস কৰাসকলেহে উপলব্ধি কৰিব। এতিয়া আমাক ঘূৰি যোৱাৰ সময়।
Yaksum, Yaksum guys, all capital of Sikkim. Ugenda bhai gari chalaise aru aji logor eru koise eru ba phurbak phurbak ami ba pa asil ei yate aki dile karone ta koloku loi jaa nasilu eta spray paint di gari ei akile artist phurbak chari din pisot aji aku loi goisu bahut request kara pisot phurbak aji mon nagol kam kam loi jabo ugendu bhai yaksam বুলি এটা জেগালৈ যাবলৈ বহুদিন ধৰি লগ ধৰি আছিলে আজি ভাবিলোঁ তাল তেখেতৰ লগতে আমি তালৈকে যাওঁ ৰাস্তাত কাঞ্চনজংঘা ৱাটাৰফলো পাওঁ ৱাটাৰফলৰ ওচৰত ফটোশ্বুট কৰিলোঁ ফিল্ডটো ল'লোঁ পানীত কি বিপ্লৱ বেগ কেনেবাকৈ মানুহ পৰিব লাগিলে 5 ছেকেণ্ডত চাটনি বনি যাব ইয়াতে অলপ ৰৈ ফেচবুক লাইভ এটা কৰিলোঁ বন্ধুসকলক দেখুৱালোঁ জেগাবোৰ ইয়াকচাম এটা বহুত ধুনীয়া জেগা ইয়াকচামৰ পৰাই কাঞ্চনজংঘালৈ যোৱাৰ যিটো ট্ৰেকিং পইণ্ট আছে তাৰ আৰম্ভণিটো ইয়াকচামতে আছে আৰু কাঞ্চনজংঘাৰ একদম সংকট ষ্টাৰ্টিং পইণ্ট ইয়াৰ পৰা কাঞ্চনজংঘা ট্ৰেকিঙত যায় এইখন ছিকিমৰ প্ৰথম ৰাজধানী ৰজাৰ ঘৰ ইয়াকচাম আমি উপস্থিত হ'লোঁ ইয়াত এতিয়া এইটো এটা ধৰ্মীয় অনুষ্ঠানলৈ ৰূপান্তৰিত হৈছে বহুতো পুৰণি বাদানুবাদৰ কথা ক'লে ইয়াত বৌদ্ধ ধৰ্মীয় অনুষ্ঠানবোৰত গ'লে এটা কথা উপলব্ধি কৰিব পাৰি যে মানসিক শান্তিটো তেখেতসকলৰ কাৰণে সকলোতকৈ গুৰুত্বপূৰ্ণ দৰকাৰ আচলতে হয় সকলো প্ৰয়োজনবোৰ শান্তিতে শেষ হয়গৈ ইয়াকচামতে উগেন্দ্ৰ ভাইৰ শহুৰৰ ঘৰ তেখেতে লৈ গ'ল তালে তাত সোমালোঁ আমাক ধুনীয়াকৈ আপ্যায়ন কৰিছে থুপ্পা আৰু ঝাৰ খুৱায় ঝাৰ এটা আমাৰ আমাৰ অসমৰ সাজৰ দৰে খালি মিলেটৰ পৰা বনায় মাকৈ মাকৈৰ পৰা বনোৱা আমাৰ যেনিবা ধানৰ পৰা বনায় ভোকো লাগি আছিল খুব ভাল লাগিলে আৰু এটা বস্তু ভাল লাগিছে ইয়াত ঘৰৰ ভিতৰতে চৰাই বান্ধ ধুনীয়াকৈ বনাই থৈছে ঘৰৰ ভিতৰতে ইয়াকচোন বহুত ভাল জেগা মজা লাগিছে ইয়াকচোন মই ইয়াত চাফা জেগা কোনো প্লাষ্টিক পেলাব নোৱাৰে প্লাষ্টিক পেলালেই 5000 ফাইন এই বঢ়িয়া আমিও নেপেলাওঁ আমি আচলতে শিকিব লাগে এই এতিয়া গৰু তাকে মানে ছিকিমত আমাৰ 20 দিন হ'ল এই 20 দিনত ইমানখিনি কাম হৈছে আচলতে আমি হাৰ্ডলি 4 দিনে কাম কৰিছোঁ ইয়াত বাকী দিনে মই ঘূৰিছোঁ খাইছোঁ নতুন জেগা চাইছোঁ তেনেকেই কাম কৰিব লাগে আচলতে ইয়াত এই জেগাখিনি যে খালী জেগা দেখিছে এই জেগাত প্লাই লগাই সমান কৰি দিব তেতিয়া ৱালখনৰ হাইটটো তাৰ পৰা তালৈকে পাবগৈ আৰু এইটো কৰাৰ পিছতহে আমি বাকীখিনি কাম সম্পূৰ্ণ কৰিব পাৰিম ইয়াতো তেনেকৈ ওপৰত প্লাই লগাই দিব এই গছবোৰ ওপৰ পাবগৈ সেই তালৈকে তেতিয়ালৈকে আমি এইখিনি ৰাখি আজি ইয়াৰ পৰা এখন ৱালৰ কাম আৰম্ভ কৰিম ভিডিঅ' আপডেট আহি থাকিব এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ বাই বাই নেক্সট ব্লগত লগ পাম